বন্ধুসকল এইটো 3 ফেজ মটৰ 1 ফেজলৈ আনিব লাগে 220 কাৰেণ্টত চলা কৰিব লাগে এয়া পইণ্ট তিনটাহে বাহিৰত ওলাই থৈছিলে এতিয়া এইটো সফা কৰি লৈছো কানেকশনখিনি কাটি 12টা ওলালে ইয়াত বন্ধুসকল ভিতৰ ফালে বেন্ডিংটো ওলাই আছে যিটো 6টা আগ ওলাইছে ভিতৰ ফালে মাজৰ পৰা ওলাই আছে 6টা মাজৰ 6টা সাইডত ৰাখিব সাইড ফালে কৰি লব ভিতৰ পৰা আহিছে এইটো চক মই দেখাইছো এইটো কেনেকৈ কানেকশন কৰিব লাগিব দুটা 10টা মাজত খাস এৰিব তাৰ পৰা 1 পৰা 12 নম্বৰটোত কানেকশন কৰিব তিনটা তেনেকুৱা কৰিব ভিতৰ ফালে থকা বন্ধুসকল এতিয়া মাজৰ কানেকশন কেটা দেখাইছো মাজৰ পৰা অহা ধৰি লওক এইটো 1 নম্বৰ বুলি ধৰি ললো এইটো ৰাখিলো সাইডত 2 নম্বৰটো এৰি দিম এইটো লম 3 নম্বৰটো এইটো এৰি দিম এইটো লম চক এটা এটাকে তাপা এই তিনটা মাজত থাকিলে তিনটা সাইডত কৰিলো এই তিনটা মাজত শর্ট কৰিব জুৰকে বান্ধিব এই তিনটা তাপা সোল্ডিং কৰি দিব এই তিনটা ফটাফট বান্ধি লম বন্ধুসকল এই মাজৰ তিনটা এই তিনটা এতে সিলাই কৰি দিয়া হ'ব ভালকে টাইটকে তাৰপিছত এই তিনটা বাছি গল আৰু এই তিনটা বাহিৰৰ পৰা যি তিনটা তার আহিছে এই তিনটা কানেকশন কৰি দিম যোনটোত কৰিলেও হ'ব এই তিনটা কৰি দিব ভালকে বন্ধুসকল সিলি পাইপ লগাই গেছকেটো দিব দুপাক গেছকেট দি টাইটকে সিলাই কৰিব নহলে গেছকেট নিলে শর্ট হোৱা চান্স থাকে জ্বলি যোৱা চান্স থাকে গেছকেটটো দিব মই গেছকেট লগাই দিছো সিলি পাইপ লগাই এটা সিলাই কৰা হৈ গল বন্ধুসকল সিলাই কৰি মেলি এটা কানেকশন খিনি দেখাম বাহিৰত কেনেকৈ কেপাসিটাৰ লাইন লগাব লাগে দেখাম বন্ধুসকল ফটাফট নট খিনি মাৰি টাইট ফিটিং কৰি লম তাৰ পিছত চলাই দেখাইছো আৰু কানেকশন খিনি দেখাম কানেকশন ডায়াগ্ৰামটো এইটো বন্ধুসকল কেপাসিটাৰ লাইন দুই ফালে দুটা দিব তিনটা পয়েন্টৰ দুই ফালে দুটা দিব তাৰপিছত মাজত দিব ফেজ এক নিউট্ৰেলটো এক ফালে দিলে এক ফালে ঘুৰিব এক ফালে দিলে এক ফালে ঘুৰিব পয়েন্টৰ তিনটা পয়েন্টৰ সব কিনাৰত যোনটো কিনাৰটো দিব পাৰে যোন ফালে ঘূৰাব পাৰে সো এয়া মই কাইন দি সাপ্লাই চাইছে বহুত স্পিড ঘূৰে বন্ধুসকল ভিডিওটো লাইক এটা কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ডেসক্ৰিপচনত লিংকটো দিয়া থাকিব 1 নম্বৰ পাৰ্টটো চাব পাৰে এই মটৰটো সম্পূৰ্ণখিনি খোলা